আজি আৰতি অফিচৰ পৰা ঘৰলৈ উভতি অহাৰ লগে লগে বেগটো টেবুলত পেলাই চিধাই পাকঘৰলৈ বুলি গ'ল আজি আকৌ কাম কৰি থাকোঁতে তাই খঙেৰে ভুৰ ফুৰাই আছিল এই মানুহবোৰে মোৰ পৰা কি বিচাৰে মই নাজানো মই এতিয়া ঘৰৰ বোৱাৰী সলো বুলিয়েই ঘৰৰ সকলো কাম কৰাটো মোৰেই দায়িত্ব নেকি বাৰু মই সদায় অফিচৰ পৰা অহাৰ পিছত সাহুমাই মহাৰাণীৰ দৰে বহি থাকে যেন মোৰ বিয়াৰ আগতে এই ঘৰত চাকৰবোৰেহে তেওঁৰ আগে পিছে ঘূৰি ফুৰিছিল এতিয়া মই বুজি পোৱা নাছিলোঁ যে কোন জন্মৰ শত্ৰুতা উলিয়াইছে তেওঁৰ ঘৰৰ কিছুমান কাম কৰিলে কিনো পাহাৰটো খহি যাব নে তেওঁৰ গোটেই হাত ভৰি চিঙি পৰিব সেইটোকে মই জনা নাছিলোঁ ময়ো এজনী তেজমংগৰ মানুহে দিনটো অফিচত কাম কৰি ভাগৰুৱা হৈ ঘৰলৈ উভতি আহোঁ আৰু ঘৰ পোৱাৰ লগে লগে পাকঘৰত কাম কৰিবলৈ আৰম্ভ কৰিব লাগে ঘৰখনত এতিয়া শাহুমাই ৰামায়ণ পঢ়াৰ পৰা আজৰিয়েই নাই আৰু একো যদি কৰিব নোৱাৰে তেনেহ'লে বান্ধৱীৰ লগত খোজকাঢ়িবলৈ ওলাই যায় এতিয়া এনেকৈ বকি বকি আৰতিয়ে বাচন বৰ্তনবিলাক ধুবলৈ ধৰিলে আৰু শব্দ কৰি বাচন বৰ্তনবিলাক ৰাখিবলৈ ধৰিলে বোৱাৰীৰ খঙৰ কাৰণটো এতিয়া প্ৰতিমা দেৱীয়ে ভালদৰেই জানিছিল কিন্তু তেওঁ একো উত্তৰ দিয়া নাছিল কাৰণ তাইনো আৰু কিমান কাম কৰিব বোৱাৰীয়ে যোৱাৰ পাছত তেওঁ ৰাতিপুৱাৰ পৰা গধূলিলৈকে ঘৰৰ সকলো কাম কৰি থাকোঁতে বৰ ভাগৰুৱা হৈ পৰে সেয়েহে সন্ধিয়া তাই অলপ সময় উলিয়াইছিল কেৱল নিজৰ বাবে আচলতে আৰতি আছিল আজিৰ সময়ৰ আধুনিকা ছোৱালী পঢ়া শুনা কৰি আত্মনিৰ্ভৰশীল নাৰী হোৱাটো তাইৰ সপোন আছিল গতিকে যেতিয়া তাইৰ পঢ়া শুনা শেষ হ'ল তাই চাকৰিৰ বাবে আবেদন কৰিবলৈ ধৰিলে আৰু এনেকৈ যেতিয়া প্ৰতিমা দেৱীৰ পুতেক বিচৰ লগত তাইৰ বিয়াত শেষ হ'ল তেতিয়া তাই স্পষ্টকৈ সকলোৰে আগত কৈ দিছিল যে বিয়াৰ পিছত যদি ক'ৰবাত ভাল চাকৰি এটা পায় তেন্তে সেই কামটো কৰাত কাৰোৰে আপত্তি থাকিব নালাগে বিটছৰ লগতে এতিয়া মাক দেউতাকৰ কোনো আপত্তি নাছিল যে তেওঁলোকৰ বোৱাৰীয়ে চাকৰি কৰিব বিয়াৰ সকলো অনুষ্ঠান অতি আনন্দ আৰু সুখেৰে সম্পূৰ্ণ হৈছিল আৰু অৱশেষত বোৱাৰী হৈ এই ঘৰলৈ আহিছিল আৰতি চাকৰিৰ বাবে তাই নিজৰ প্ৰচেষ্টা অব্যাহত ৰাখিলে বিয়া হোৱাৰ মাত্ৰ পাঁচ মাহ পাৰ হৈ গৈছিল আৰতিয়ে এটা ভাল চাকৰি পালে চাকৰিটো পাই আৰতিৰ বৰ ভাল লাগি গৈছিল কিন্তু প্ৰতিমাদেৱীয়ে পৰিয়ালৰ সকলো সদস্যৰ সন্মুখত এটা কথা স্পষ্টকৈ ক'লে যে বোৱাৰীয়ে চাকৰিটো কৰাত তেওঁলোকৰ একেবাৰে আপত্তি নাই কিন্তু এতিয়া তেওঁ সম্পূৰ্ণ ঘৰৰ কামবিলাক অকলে চম্ভালিব নোৱাৰিব গতিকে বোৱাৰীয়েও ঘৰৰ কামত সহায় কৰিব লাগিব এতিয়া প্ৰতিমা দেৱীৰ এই কথাবোৰ শুনি পৰিয়ালৰ সকলোৱে আচৰিত হৈ পৰিছিল আৰু ইফালে আৰতিৰ খঙে মূৰৰ চুলিৰ আগ পাইছিলগৈ তেতিয়া বিচ্ছই ক'লে মা আপুনি দেখোন জানেই আৰতিয়ে চাকৰিটোৰ বাবে কিমান কষ্ট কৰি আছিল আমি আপোনাৰ পৰা এইটো আশা কৰা নাছিলোঁ এতিয়া প্ৰতিমা দেৱীয়ে ক'লে যে মোৰ কথাৰ অৰ্থ এইটো নহয় যে বোৱাৰীয়েকে ঘৰৰ সকলো কাম কৰিব লাগিব মই মাত্ৰ ক'ব বিচাৰিছোঁ যে মোৰো কিছু সীমাবদ্ধতা আছে বয়স বৃদ্ধিৰ লগে লগে মোৰ কাৰ্যক্ষমতাও ক্ৰমান্বয়ে কমি আহিছে গতিকে গোটেই দিনটোৰ কাম কৰিব মই নোৱাৰিম এইটো হয় যে যিমান পাৰোঁ মই নিশ্চয় কৰিম ইফালে আৰতিয়ে নিজৰ সপোনৰ লগত আপোচ কৰিব নিবিচাৰিছিল সেয়েহে দিনটোৰ বাবে ঘৰ চাফা কৰিবলৈ এগৰাকী বাইক ঠিক কৰি লৈছিল কিন্তু বোৱাৰীৰ অনুপস্থিতিত পাকঘৰৰ বাকী থকা সকলো কাম শাহুৱেক প্ৰতিমাদেৱীয়ে চম্ভালিব লগা হৈছিল কিন্তু আৰতি অফিচৰ পৰা ঘৰলৈ উভতি অহাৰ পিছত শাহুৱেকে কোনো কাম নকৰাকৈয়ে নিজৰ বাবে সময় উলিয়াইছিল সেইবাবে আৰতিয়ে বাকী সকলো কাম সন্ধিয়াৰ পৰা কৰিবলগা হৈছিল আৰু ইয়াৰ ফলত তাইৰ বহুত অসুবিধাৰ সৃষ্টি হৈছিল শাহুৱেকে সেইখিনি সময়ত অলপ জিৰণি লোৱা লগৰ মহিলাৰ লগত ফুৰিবলৈ ওলাই যোৱা ইভি নিজৰ প্ৰিয় ধাৰাবাহিক চোৱাত আৰতিৰ চকু কুটকুটাই আছিল আৰতিয়ে যেতিয়াই মাকক ফোন কৰিছিল তেতিয়াই তাই শাহুৱেকৰ সমালোচনা কৰিবলৈ আৰম্ভ কৰিছিল সময়বিলাক লাহে লাহে পাৰ হ'বলৈ ধৰিলে এতিয়া আৰতিৰ বিয়াৰ দুবছৰ পাৰ হ'ল আজি আৰতি ককায়েকৰ বিয়াৰ দিন আছিল কইনাজনীও বহুত শিক্ষিত আৰু চাকৰি কৰা ছোৱালী আছিল বোৱাৰীয়েকক ঘৰৰ ভিতৰলৈ আৰতি মাকে আদৰি অনাৰ পাছত সকলোৰে সন্মুখত ক'লে যে মই মোৰ বোৱাৰীক মোৰ নিজৰ ছোৱালীৰ দৰে ৰাখিম আৰু তাইক মাতৃৰ দৰে মৰম দিম বোৱাৰীক ঘৰলৈ অনাৰ অৰ্থ এইটো একেবাৰেই নহয় যে যে শাহুৱে সকলো কাম কৰি এৰি আৰামত বহিব লাগে আৰু সকলো দায়িত্ব বোৱাৰীক দিব লাগে কাৰণ বোৱাৰী মোৰ অমানু হয় এতিয়া সেই নতুন বোৱাৰীজনীয়ে চাকৰি কৰিবনে ঘৰৰ কাম কৰিব মই মোৰ বোৱাৰীক সম্পূৰ্ণ স্বাধীনতা দিম এই বুলি কৈ আৰতিৰ মাকে বোৱাৰীয়েকৰ মূৰত হাত থৈ মৰম কৰিলে মাকৰ এনে কথা শুনি আৰতি বৰ আপ্লুত হৈছিল আৰু মাকৰ চিন্তাত গৌৰৱ অনুভৱ কৰিবলৈ ধৰিলে তাৰ পাছত মুখ ফুলাই তাই ভাবিবলৈ ধৰিলে নবোৰ দৰে ভাগ্য মোৰো যদি হয় ভাল আছিল মোৰ শাহুৱে যদি মোক অলপ বুজিলে হয় কিন্তু মোৰ ভাগ্যনো ক'ত ইমান ভাল হ'ব মই মাথো শাহুৰ নিৰ্দেশ মানি চলিবলগীয়া হৈছিল ইয়াততো মোৰ মা ইমান মুকলি মনৰ ইফালে বিয়াৰ পিছদিনৰ পৰাই আৰতিৰ বয়সীক কামলৈ যাবলৈ ধৰিলে আৰতিৰ মাকো বোৱাৰীয়েকৰ প্ৰতিটো আৰামৰ যত্ন লৈছিল বোৱাৰীয়েক সাজু হোৱাৰ আগতেই ৰাতিপুৱা সকলো খাদ্য প্ৰস্তুত কৰি দিছিল পুতেক আৰু বোৱাৰীয়েকৰ বাবে টিফিন পেক কৰি কামৰ পৰা উভতি অহাৰ পিছতো তেওঁ সকলো কাম নিজেই কৰিছিল শাহুৱেকৰ মৰম দেখি আৰতিৰ বৌৱেকো বৰ সুখী অনুভৱ কৰিলে প্ৰতিদিনে শাহুৱেক তাইৰ প্ৰিয় বস্তু বনাবলৈ অনুৰোধ কৰিছিল আৰু আৰতিৰ মাকো তাইৰ প্ৰতিটো অনুৰোধ অতি মৰমেৰে পূৰণ কৰিছিল কিছুদিন অতি আনন্দৰে পাৰ হৈ গ'ল কিন্তু সময়ৰ লগে লগে পৰিস্থিতি সলনি হ'বলৈ ধৰিলে গোটেই দিনটো কাম কৰি থাকোঁতে আৰতিৰ মাক সম্পূৰ্ণ ভাগৰুৱা হৈ ভাঙি যায় আনহাতে আৰতিৰ বৌৱেকৰ কোনো কাম কৰাৰ অভ্যাসে নাছিল ইমানবাৰ আৰতিয়ে সাহসৰ কথা ক'বলৈ মাকক ফোন কৰিলে কিন্তু মাক এটাই সদায় এইদৰে কৈ ফোনটো কান্দি দিছিল মাজনী মোৰ এতিয়া বহুত কাম আছে পিছত কথা পাতিম এদিন আৰতিৰ মাকে ঘৰৰ কাম কৰি আবেলি ভাগৰুৱা হৈ বিচনাত পৰি থাকোঁতে আৰতিৰ ফোন আহিল তাই ফোনটো তুলি লোৱাৰ লগে লগে আৰতিৰ মাকে ক'লে হেল্ল' মাজনী সি খবৰ তোমাৰ ভালনে ঘৰত এতিয়া সকলোৱে ভালে আছেনে ইমান দিনৰ মূৰত যেতিয়া মাকৰ লগত কথা পাতিবলৈ সুযোগ পালে আৰতিয়ে পুনৰ নিজৰ সমস্যাবোৰৰ মাকৰ আগত প্ৰকাশ কৰিবলৈ ধৰিলে কিন্তু কওঁ মা আধা ঘণ্টা আগতে কামৰ পৰা ভাগৰুৱা হৈ ঘৰলৈ উভতি আহিছিলোঁ আৰু এতিয়া ঘৰৰ কামো কৰিব লাগিব আপুনিতো আপোনাৰ বোৱাৰীয়েকক ইমান আৰামত ৰাখিছে কিন্তু মোৰ শাহুমাক চাওকচোন মোৰ কামৰ পৰাও ঘৰলৈ উভতি অহালৈকে বাট চাই আছিল তেওঁ সাজু হৈ নিজৰ কোঠাৰ পৰা ওলাই আহিল আৰু মই বিউটি পাৰ্লাৰলৈ যাওঁ বুলি কৈ তেওঁ গুচি গ'ল এতিয়ানো এইটো বয়সত তেওঁৰ সাজি কাচি থকাৰ কি চখ লাগিছে মই বুজিব পৰা নাই তাৰ সলনি যদি ইমান সময় তেওঁ ৰাতিৰ আহাৰ ৰান্ধিলেহেঁতেন বহুত ভাল হ'লহেঁতেন তেতিয়া ময়ো অলপ জিৰণি ল'বলৈ পাৰিলোঁহেতেন এতিয়া ঠিক আছে বাৰু মা এটা কথা কোৱা তুমি এতিয়া মোৰ লগত তুমি কথাও নাপাতা মাকৰ দৰে বোৱাৰীক মৰম দি থাকোঁতে নিজৰ ছোৱালীজনীক পাহৰিয়ে গ'লা নেকি আৰতিয়ে এতিয়া এই কথাটো ক'বলৈ পালেহে আৰতিৰ মাকৰ চকুৰ পৰা চকুলো তিতি গৈছে আৰু মাকে উচুপি উচুপি কান্দিবলৈ ধৰিলে মাকৰ কান্দোন শুনি আৰতিৰ হৃদয়খন কঁপি উঠিল কি হ'ল মা কিয় কান্দিছে আপুনি বৌৰ লগত কিবা লাগিছা নেকি সকলো ঠিকে আছে নহয় অস্থিৰতাৰে আৰতিয়ে কথাবোৰ ক'লে তেতিয়া মাকে ক'লে মাজনী মই একো বুজি পোৱা নাই তোমাৰ বৌৰাক মই সদায় মোৰ ছোৱালী বুলিয়েই ভাবিছিলোঁ মোৰ বোৱাৰীয়ে যাতে কোনো সমস্যাৰ সন্মুখীন নহয় তাৰ বাবে মই গোটেই দিনটো কামতে ব্যস্ত হৈ থাকোঁ তথাপিও তোমাৰ বৌৱে মোৰ প্ৰতি কোনো সন্মান নেদেখুৱায় ঘৰৰ কোনো কাম কৰাটো দূৰৰে কথা পাকঘৰ ফালে চকুও ফুৰাই নাচায় মোৰ এতিয়া এনে লাগে যেন মই এইখন ঘৰত কেৱল কাম কৰা বায় হৈ পৰিছোঁ তাই মাত্ৰ মোক প্ৰতিটো কামৰ বাবে অৰ্ডাৰ দিয়ে তাই এগিলাচ পানীও নিজে লৈ নাখায় তাই তোমাৰ দাদাৰ বাবে খাদ্যও ৰান্ধিবলৈ নোৱাৰে ৰাতিপুৱা সোনকালে উঠি মই পাকঘৰ সকলো কাম কৰি লওঁ আৰু তাৰ পাছত সিহঁতৰ বাবে টিফিন বনাওঁ টিফিন প্ৰস্তুত কৰাত অলপ দেৰি হ'লেও তাই মোৰ ওপৰত খং কৰে যেন মই তাইৰ চাকৰ নিশে বুজি পোৱা নাই মই এতিয়া কি কৰোঁ মাকৰ পৰা এইখিনি কথা শুনি আৰতি আচৰিত হৈ পৰে তেতিয়া মাকে ক'লে কিন্তু মাজনী এই সকলোবোৰত দুখ মৰি তোমাৰ দেউতাই মোক কিমানবাৰ কৈছিল যে মই মোৰ বোৱাৰীক তাইৰ দায়িত্ব উপলব্ধি কৰা উচিত আছিল তাইকো অলপ কাম কৰিবলৈ দিয়া উচিত আছিল ইমান মূৰত তুলি ল'বলৈ নালাগিছিল পিছত যাতে আপচোচ কৰিবলগীয়া নহয় মাজনী আজি মই উপলব্ধি কৰিছোঁ যে তোমাৰ শাহুৱে সকলো দায়িত্ব নিজৰ ওপৰত নল'লে সঠিক কামেই কৰিলে এতিয়া তোমাৰ মনত বেয়া যেন লাগিলেও এইটো একেবাৰে সত্য যে প্ৰতিজন ব্যক্তিক নিজৰ বাবে কিছু সময়ৰ প্ৰয়োজন ময়ো যদি বিয়নিৰ দৰে বুদ্ধিমান কাম কৰিলোঁহেঁতেন তেন্তে আজি মই এই দুৰ্দশাত নপৰিলোঁহেঁতেন এতিয়া মাকৰ কথা শুনি আৰতিৰ চকুৰ পৰা চকুলো বৈ আহিবলৈ ধৰিলে মাৰ অৱস্থাৰ কথা ভাবি তাইৰ হৃদয়খন একেবাৰে ফাটি গৈছিল কপি কপি থকা হাত দুখনেৰে এতিয়া ফোনটো কাটি দিলে তাই এতিয়া অনবৰতে মাকক লৈ চিন্তা কৰি আছিল তাৰ পাছত নিজকে নিয়ন্ত্ৰণ কৰি পাকঘৰৰ কাম কৰিবলৈ কোঠাটোৰ পৰা ওলাই বাহিৰলৈ যাবলৈ লওঁতে তাই দেখিলে যে তাইৰ শহুৰে শলত বহি আছে ঠিক তেনেতে তাইৰ শাহুৱেকো বিউটি পাৰ্লাৰৰ পৰা উভতি আহিল তাৰপিছত শহুৰেকে হাঁহি এটা মাৰি ক'লে ভাগ্যৱান তোমাৰ এতিয়া বয়স হ'ল আৰু এতিয়া এই বয়সতো বিউটি পাৰ্লাৰলৈ যোৱাৰ কথা কিয় ভাবিলা তুমি তেতিয়া প্ৰতিমা দেৱীয়ে হাঁহি হাঁহি ক'লে খেৰা এনেকৈ তুমি গম পালা যে মই বিউটি পাৰ্লাৰলৈ গৈছোঁ বুলি মই এতিয়া নাজানিম নেকি যে তোমাৰ হঠাতে পকা চুলিবোৰ কট নাইকিয়া হৈ গ'ল কিন্তু এতিয়া তুমি মোক এটা কথা কোৱাচোন প্ৰতিমা এই বৃদ্ধ বয়সত ইমান সাজি কাচি কি কৰিবা তেতিয়া প্ৰতিমা দেৱীয়ে হাঁহি হাঁহি ক'লে অ মোৰ মন গ'ল গতিকে বিউটি পাৰ্লাৰলৈ গৈছিলোঁ মই আপুনি জানেনে মই আগতে ধুনীয়াকৈ সাজি কাচি বৰ ভাল পাইছিলোঁ কিন্তু ঘৰৰ দায়িত্বত জড়িত হৈ গোটেই জীৱনটো পাৰ কৰিছিলোঁ অঁ সেয়েহে তুমি গতিকে এতিয়া বৃদ্ধ বয়সত তোমাৰ চখবিলাক পূৰণ কৰিবলৈ গৈছা স্বামীয়ে আকৌ জোকাই ক'লে এতিয়া প্ৰতিমা দেৱীয়ে ক'লে যে কোনে ক'লে যে বৃদ্ধ বয়সত নিজৰ চখ পূৰণ কৰিবলৈ নোৱাৰি বুলি আৰু এই মনোভাৱ সলনি কৰিব লাগিব আমাৰ বয়সৰ প্ৰতিটো পৰ্যায় নতুন অভিজ্ঞতা নতুন প্ৰত্যাহ্বান আৰু নতুন কামনা কঢ়িয়াই আনে সেয়েহে জীৱনৰ প্ৰতিটো পৰ্যায়তে আমি কেৱল জীৱনটো উপভোগ কৰা উচিত অঁ আৰু এটা কথা আপোনাক ক'বলৈ পাহৰিছিলোঁৱেই কাইলৈৰ পৰা ওচৰৰ পাৰ্কখনত যোগাসনৰ ক্লাছ আৰম্ভ হ'ব প্ৰতিমা দেৱীয়ে যেতিয়া কথাষাৰ ক'লে তেতিয়া স্বামীয়ে ক'লে যে ঠিক আছে তেন্তে এতিয়া মোৰ মৰমৰ পত্নীয়েও যোগাসনৰ ক্লাছত অংশগ্ৰহণ কৰিবলৈ গৈ আছে এতিয়া লগে লগে প্ৰতিমা দেৱীয়ে ক'লে যে হয় আৰু মই অকলশৰীয়া নহয় আমি দুয়োৱেই আৰু তাৰপিছত তেওঁ স্বামীৰ পেটত লাহেকৈ থপৰিয়াই জোকাৰিবলৈ ধৰিলে আৰু লগতে ক'লে যে চাওক আপোনাৰ পেটটো কিমান বাঢ়িছে আৰু এনে পৰিস্থিতিত যদি মোক ফিট দেখা যায় তেন্তে মানুহে আপোনাক ঠাট্টা কৰিব এইদৰে কথা কৈ দুয়োজনে হাঁহিবলৈ ধৰিছিল এইবাৰ শাহুৱেক আৰু শহুৱেকৰ এই কথাবোৰ শুনি থাকোঁতে খঙৰ সলনি আৰতিৰ মুখত এটা মৰম লগা হাঁহি বিৰিঙি উঠিছিল আৰু তেতিয়াই আৰতিয়ে ভাবিলে যে মোৰ শাহুমাৰ ভুলটো নুকত আছিল বিয়াৰ পিছত এজনী নাৰীয়ে ঘৰৰ দায়িত্ব আৰু সন্তানৰ বাবে সময়েই নাপায় আৰু যদি এতিয়া তেওঁলোকে নিজৰ চখৰ বাবে সময় দিবলৈ বিচাৰে তেন্তে ইয়াত কোনো ভুল নাই কাৰণ এইখন পৃথিৱীত মুকলি মনেৰে জীয়াই থকাৰ অধিকাৰ সকলোৰে আছে এই বয়সতো সুখে আনন্দৰে জীয়াই থকাৰ অধিকাৰ সকলোৰে আছে এতিয়া আৰতিয়ে সকলোবিলাক কথা বুজিবলৈ পাৰি শাহুৱেকৰ কোনো কথা বা আচৰণত সংগ নকৰি আনন্দ মনেৰে নিজৰ দিনবিলাক কটাবলৈ ধৰিছিল প্ৰিয় দৰ্শক এয়া আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱী দেখুৱেই হ'ব নোৱাৰে হেভেনাইজ দে